প্ৰেমৰ কোলাজ জীৱনটো যদি এখন বিশাল আকাশ হয় প্ৰেম তাত শুভ্ৰ মেঘ হৈ উপঙি ফুৰে কেতিয়াবা যদি ৰামধেনুৰ সাঁতুৰং বিলায় কেতিয়াবা আকৌ বিষাদৰ বৰষুণ হৈ জৰে তথাপিও আকাশখনে মেঘক কেতিয়াও নেৰে প্ৰেম অবিহনে জীৱনটো যে বৰ উদং যেন লাগে প্ৰেম মানে কেৱল কাষত থকাৰ মৌখিক প্ৰতিশ্ৰুতি নহয় প্ৰেম মানে জীয়াই থকাৰ এক নীৰৱ সাহস ঠিক যেনেকৈ উশাহ অবিহনে দেহ নিথৰ প্ৰেম অবিহনেও জীৱনটো কেৱল এটা মঙহৰ ঘাঁচ যিদৰে মাটি আৰু পানীৰ মিলনত ধৰিত্ৰীৰ শ্যামলা হয় প্ৰেম আৰু বিশ্বাসৰ সুৰতহে জীৱনৰ অৰ্থ পোৱা যায় জীৱনটো যদি এক অঁকাবকা পথ হয় প্ৰেম তাত সাৰথি হৈ হাতত ধৰি আগুৱাই যায় দুখৰ কাইতে বেধিলে যিয়ে মলম লগাই আৰু সুখৰ হাঁহিত যিয়ে ৰং ছটিয়াই হয়তো এই প্ৰেমেই কেতিয়াবা চকুলো হৈ বৈ আহে কিন্তু সেই তপত চকুলোতো জীৱনৰ এক গভীৰ সত্য থাকে যিদিনা তুমি ফুল এপাহক মৰমেৰে চাব শিকিবা যিদিনা তুমি নিজৰ অস্তিত্বক ভাল পাবলৈ গমিবা বুজিবা যে জীৱনটো প্ৰেমতকৈ পৃথক একো নহয় প্ৰেমেই আমাক শিকায় কেনেকৈ হেৰুৱাই আকৌ পাব লাগে প্ৰেমেই আমাক বুজায় কেনেকৈ উকা কাগজতো কবিতা লিখিব লাগে জীৱনটো এটা সৰল গান হ'ব পাৰিলহেঁতেন কিন্তু প্ৰেমৰ সুৰবোৰেহে তাক অনন্য কৰি তোলে জীৱনটো এটা যাত্ৰা হ'ব পাৰিলহেঁতেন কিন্তু প্ৰেমৰ ঠিকনাবোৰেহে তাক পূৰ্ণতা দিয়ে সেয়েহে প্ৰেম কৰক জীৱনক মানুহক আৰু সৃষ্টিৰ প্ৰতিটো কণিকাক কাৰণ প্ৰেমেই হৈছে এই নশ্বৰ জীৱনৰ আটাইতকৈ অমৰ উপহাৰ ধন্যবাদ Oh